বন্ধুবান্ধবী সকল, এগৰাকী বিৰল প্ৰতিভাৰ অধিকাৰী সানিয়া আখতাৰ আৰু আমাৰ মাজত নাই। আমি এগৰাকী উদীয়মান প্ৰতিভাশালী যুৱতীক হেৰুৱালোঁ। বন্ধুবান্ধৱী সকল, আপোনালোকক দুখেৰেই জনাওঁ যে সানিয়া আখতাৰৰ উপাৰ্জনেৰেই চলিছিল তেওঁলোকৰ ঘৰখন। উল্লেখ্য যে কিছুদিন আগেয়ে কোভিডত আক্ৰান্ত হৈ সানিয়া আখতাৰৰ দেউতাকৰ মৃত্যু হৈছিল। দেউতাকৰ মৃত্যুৰ পিছতেই মাক আৰু দুগৰাকী ভনীয়েকৰ দায়িত্ব লৈছিল সম্পূৰ্ণ সানিয়া আখতাৰে নিজৰ ইউটিউবৰ ইনকামেৰে। সানিয়া আখতাৰ আৰু মাতৃৰ এই শোকাৱহ ঘটনাটোত প্ৰাণ হেৰুওৱাৰ পিছত তেওঁলোকৰ দুগৰাকীকৈ ভগ্নী এতিয়া অনাথ হৈ পৰিল। সকলোৱে এতিয়া চৰকাৰখনলৈ আহ্বান জনাইছে যাতে এই দুগৰাকীকৈ কণমানিক যাতে চৰকাৰে সম্পূৰ্ণ দায়িত্ব লয়। ভগৱান সঁচাকৈ নিষ্ঠুৰ নেকি? এই দুগৰাকীকৈ কণমানি ইমান সৰুতেই অনাথ হৈ পৰিল। 14 বছৰীয়া এগৰাকী কিশোৰীয়ে সম্পূৰ্ণ দায়িত্ব লৈছিল ঘৰখনক চলোৱাৰ বাবে, আৰু ভগৱানে সেইজন কণমানিকে তেওঁৰ ওচৰলৈ লৈ গ'ল। চৰকাৰখনলৈ আমাৰ অনুৰোধ যাতে এই দুগৰাকীকৈ কণমানিক সম্পূৰ্ণ দায়িত্ব লয়।